নমস্কাৰ ছাৰ বাইদেউসকল স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ আজিৰ এটা নতুন ভিডিঅ' লৈ এই ভিডিঅ'টোত আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ গুণোৎসৱ দুহেজাৰ চৌব্বিছ সম্পৰ্কীয় এটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ছাৰ বাইদেউসকল এই মুহূৰ্তত আপোনালোকৰ কাৰণে আছে এটা গুৰুত্বপূৰ্ণ খবৰ আৰু এই গুৰুত্বপূৰ্ণ খবৰটো হৈছে শিক্ষা সেতু এপ অনুযায়ী শেহতীয়া তিনি মাহৰ শিক্ষকৰ উপস্থিতিৰ দুহেজাৰ চৌব্বিশত আপোনালোকক পুনৰবাৰ জনাইছো এইবাৰ দুহেজাৰ চৌব্বিশত শিক্ষা সেতু এপ অনুযায়ী শিক্ষকৰ উপস্থিতিৰ প্ৰতিখন বিদ্যালয়ে শেহতীয়া তিনি মাহৰ শিক্ষকৰ উপস্থিতিৰ তথ্য দাখিল কৰিব লাগিব বিদ্যালয়সমূহে প্ৰথম আৰু দ্বিতীয় পৰ্যায়ত গুণোৎসৱ অনুষ্ঠিত হ'বলগীয়া বিদ্যালয়সমূহে অক্টোবৰ নৱেম্বৰ আৰু ডিচেম্বৰ মাহৰ আৰু তৃতীয় পৰ্যায়ত গুণোৎসৱ অনুষ্ঠিত হবলগীয়া বিদ্যালয়সমূহে নৱেম্বৰ ডিচেম্বৰ আৰু জানুৱাৰী মাহৰ শিক্ষকৰ উপস্থিতিৰ তথ্য দিব লাগিব গুণোৎসৱ দুহেজাৰ চৌবিশত ইয়াৰ পূৰ্বে অনুষ্ঠিত হোৱা গুণোৎসৱসমূহতো শিক্ষকৰ উপস্থিতিৰ তথ্য দিব লগা হৈছিল কিন্তু এইবাৰ শিক্ষকৰ উপস্থিতিৰ তথ্য শিক্ষা সেতু এপ অনুযায়ী দিব লাগিব প্ৰতিখন বিদ্যালয়ে আপোনালোক প্ৰত্যেকেই জ্ঞাত যে যোৱা ছেপ্তেম্বৰ মাহৰ পৰা অসম চৰকাৰৰ শিক্ষা বিভাগে শিক্ষা সেতু এপৰ জৰিয়তে শিক্ষক তথা ছাত্ৰ ছাত্ৰীৰ উপস্থিতি দিয়াটো বাধ্যতামূলক কৰিছে আৰু এইবাৰ দুহেজাৰ চৌব্বিছ চনত অনুষ্ঠিত হ'বলগীয়া গুণোৎসৱত শিক্ষা সেতু এপ অনুযায়ী শিক্ষকৰ উপস্থিতিৰ তথ্য বিচৰা হ'ব আপোনালোকে নিশ্চয়কৈ জানে যে প্ৰত্যেক বছৰে গুণোৎসৱত স্কুল ইভেলুৱেশ্যন কৰা হয় আৰু স্কুল ইভেলুৱেশ্যনৰ ক্ষেত্ৰত তিনিটা এৰিয়া থাকে আৰু এই এৰিয়াকেইটা হৈছে কো স্কলাৰষ্টিক এণ্ড আদাৰ এৰিয়াছ কমিউনিটি পাৰ্টিচিপেচন এণ্ড কনট্ৰিবিউচন আৰু এভেইলেবিলিটি এণ্ড ইউটিলাইজেশ্যন অফ স্কুলছ ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড আদাৰ ফেচিলিটিজ আৰু এই তিনিটা এৰিয়াৰ কিছুমান ইণ্ডিকেটৰ থাকে আৰু সেই ইণ্ডিকেটৰ কেইটা হয়তো আপোনালোকৰ নিশ্চয়কৈ মনত আছে ইয়াতে স্ক্ৰীণত মই আপোনালোকক দেখুৱাই দিছোঁ এইকেইটা হৈছে বিভিন্ন ধৰণৰ ইণ্ডিকেটৰ এই ইণ্ডিকেটৰ কেইটা আপোনালোকে বিগত বছৰবোৰত অনুষ্ঠিত হোৱা গুণোৎসৱটো লাভ কৰিছে কিন্তু এইবাৰ ইয়াতে এটা নতুনকৈ ইণ্ডিকেটৰ সংযোগ কৰা হৈছে আৰু সেইটো হৈছে টিচাৰ এটেণ্ডেঞ্চ অফ লাষ্ট থ্ৰী মান্থু এপ অৰ্থাৎ শিক্ষা সেতু এপ অনুযায়ী শেহতীয়া তিনি মাহৰ শিক্ষকৰ উপস্থিতিৰ প্ৰতিখন বিদ্যালয় স্কুল ইভেলুৱেশ্যন ফৰ্মত ফিল আপ কৰিব লাগিব ইয়াৰ পূৰ্বে অনুষ্ঠিত হোৱা গুণোৎসৱসমূহতো শিক্ষকৰ উপস্থিতিৰ তথ্য বিচৰা হৈছিল কিন্তু এইবাৰ শিক্ষকৰ উপস্থিতিৰ ক্ষেত্ৰত শিক্ষা সেতু এপৰ ওপৰত গুৰুত্ব দিয়া হৈছে আৰু শিক্ষা সেতু এপ অনুযায়ী শেহতীয়া তিনি মাহৰ শিক্ষকৰ উপস্থিতিৰ তথ্য বিচৰা হ'ব তো ছাৰ বাইদেউসকল আজিৰ ভিডিঅ'টিত আপোনালোকৰ কাৰণে এইখিনিয়ে লৈ আহিলোঁ ভিডিঅ'টো ভাল লাগিলে লাইক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ধন্যবাদ